নমস্কাৰ গুৰুত্বপূৰ্ণ ৰাজনৈতিক খবৰৰ সৈতে ষ্টুডিঅ'ত মই পবিত্ৰ মেচ বিজেপিৰ মুখপাত্ৰ ফণী পাঠকৰ পদত্যাগ দলৰ প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগ কৰিছে ফণী পাঠকে পাটাচাৰকুছি সমষ্টিৰ বিজেপি প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল ফণী পাঠক ফণী পাঠকে ইতিমধ্যে দল ত্যাগ কৰা বুলি সভাপতি ৰঞ্জিত দাসলৈ পত্ৰ প্ৰেৰণ কৰিছে পাটাচাৰকুছি সমষ্টিৰ বাবে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে প্ৰাৰ্থিত্ব লাভ কৰিছে ইয়াৰ পাছতেই অসন্তুষ্ট হৈ দল ত্যাগ কৰিছে ফণী পাঠকে ৰঞ্জিত দাসে নিজৰ সমষ্টি খৰভুক এৰি এইবাৰ পাটাচাৰকুছিৰ পৰা প্ৰাৰ্থিত্ব গ্ৰহণ কৰিছে যাৰ বাবে টিকটৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে ফণী পাঠক উল্লেখ্য যে ৰঞ্জিত দাসে পাটাচাৰকুছিত প্ৰাৰ্থিত্ব লাভ কৰা বিষয়টোত অসন্তুষ্ট হৈ পৰিছিল বিজেপিৰ বহু তৃণমূল কৰ্মীও এতিয়াও ফণী পাঠকে পৰৱৰ্তী কি সিদ্ধান্ত গ্ৰহণ কৰিব সেয়া নিশ্চয়কৈ লক্ষণীয় হ'ব এই মুহূৰ্তত জনাইছো এই গুৰুত্বপূৰ্ণ খবৰ বিজেপিৰ মুখপাত্ৰ ফণী পাঠকৰ পদত্যাগ দলৰ প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগ কৰিছে ফণী পাঠকে পাটাচাৰকুছি সমষ্টিৰ বিজেপি প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল ফণী পাঠক ফণী পাঠকে ইতিমধ্যে দল ত্যাগ কৰা বুলি সভাপতি ৰঞ্জিত দাসলৈ পত্ৰ প্ৰেৰণ কৰিছে পাটাচাৰকুছি সমষ্টিৰ বাবে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে প্ৰাৰ্থিত্ব লাভ কৰিছে ইয়াৰ পাছতেই অসন্তুষ্ট প্ৰকাশ কৰি দল ত্যাগ কৰিছে ফণী পাঠকে ৰঞ্জিত দাসে যিহেতু নিজৰ সমষ্টি খৰভুক এৰি এইবাৰ পাটাচাৰকুছিৰ পৰা প্ৰাৰ্থিত্ব গ্ৰহণ কৰিছে আৰু যাৰ বাবে টিকটৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে ফণী পাঠক উল্লেখ্য যে ৰঞ্জিত দাসে পাটাচাৰকুছিত প্ৰাৰ্থিত্ব লাভ কৰা বিষয়টোত অসন্তুষ্ট হৈ পৰিছিল বিজেপিৰ বহু তৃণমূল কৰ্মীও কিন্তু এতিয়া ফণী পাঠকে পৰৱৰ্তী কি সিদ্ধান্ত গ্ৰহণ কৰিব সেয়াও স্পষ্ট হোৱা নাই আৰু নিশ্চয়কৈ লক্ষণীয় বিষয় হ'ব কি সিদ্ধান্ত গ্ৰহণ কৰিব ফণী পাঠকে যে মই ভাৰতীয় জনতা পাৰ্টীত যেতিয়া দিল্লী আৰু দিছপুৰত চৰকাৰ হোৱা নাছিল আৰু সেই সময়ত এটা দুৰ্যোগপূৰ্ণ মুহূৰ্তত মই 2011 চনত ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰি দলে মোক দায়িত্ব যিবোৰ দিছিলে সেই দায়িত্ববোৰ মই নিষ্ঠা আৰু সততাৰে আজিলৈকে মুখপত্ৰ দিয়াৰ যি সময়খিনিলৈকে মই প্ৰতিটো সময়তে মই দলত কাম কৰি আছো নিষ্ঠা আৰু সততাৰে আৰু এই সম্পৰ্কত মোৰ লগত থকা দলীয় কাৰ্যকৰ্তা এক শৃংখলাবদ্ধভাৱে বজালী জিলা সমষ্টি পাটাচাৰকুছি সমষ্টি ভৱানীপুৰ সমষ্টি আৰু সৰুক্ষেত্ৰী সমষ্টিত যেতিয়া দল বিচ্ছিন্ন অৱস্থাত আছিলে এটা বিশৃংখল পৰিস্থিতি হৈছিলে তেতিয়া এই পতাকাখন ধৰি ৰখাৰ বাবে মোৰ ওপৰত ন্যস্ত কৰিছিলে ভাৰতীয় জনতা পাৰ্টীয়ে ভাৰতীয় জনতা পাৰ্টীৰ বজালী জিলাৰ সভাপতিৰ দায়িত্ব